নমস্কাৰ অসম এক্সাম সহায়িকা চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম বন্দিতা হালৈ। আপোনালোকে নিশ্চয় থাম্বনেইলটো দেখি গম পাইছেই যে আজি আমি কোনটো টপিকৰ কুৱেশ্যনসমূহ আলোচনা কৰিম। কুৱেশ্যনসমূহ আলোচনা কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকৰ এক্সামৰ সুবিধা হোৱাকে আমাৰ ই বুক কেইখনমান প্ৰস্তুত কৰা গৈছে। প্ৰথম ই বুকখন হৈছে ৱৰ্ল্ড জিঅ'গ্ৰাফীৰ, ছেকেণ্ডখন ইণ্ডিয়ান পলিটিৰ, থাৰ্ডখন ইণ্ডিয়ান হিষ্ট্ৰী আৰু ফ'ৰ্থখন হৈছে আছামিজ লিটাৰেচাৰ এণ্ড আৰ্ট এণ্ড কালচাৰ অফ আছাম। এই ই বুকসমূহত পূৰ্বতে আছাম গভৰ্ণমেণ্টৰ এক্সামত অহা কুৱেশ্যনসমূহ ইনক্লুড কৰা গৈছে। তাৰ উপৰিও কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন ইনক্লুড কৰা গৈছে। আপোনালোকে যদি ই বুকসমূহ কিনিব বিচাৰে তেনেহ'লে ডেচক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে সেই লিংকটোত গৈ কিনিব পাৰিব। আহক আমি এতিয়া কুৱেশ্যনসমূহ চাওঁ। কুৱেশ্যনটো দিয়া আছে, হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ট্ৰান্সলেট ৰামায়ণা ইন টু এছামিজ লেংগুৱেজ। অৰ্থাৎ ৰামায়ণখন অসমীয়া ভাষালৈ অনুবাদ কৰা প্ৰথমগৰাকী ব্যক্তি কোনগৰাকী? ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ, মাধৱ কণ্ডলী। মাধৱ কণ্ডলীয়ে ৰামায়ণখন অসমীয়া ভাষালৈ অনুবাদ কৰিছিল। এতিয়া চাওক, ৰাম সৰস্বতীয়ে অনুবাদ কৰিছিল মহাভাৰতখন অসমীয়া ভাষালৈ, আৰু হেম সৰস্বতী হৈছে প্ৰহ্লাদ চৰিতৰ লিখক। নেক্সট কুৱেশ্যনটো দিয়া আছে, ৰুক্মিণী হৰণ এণ্ড পাৰিজাত হৰণ আৰ দ্য অংকীয়া নাটছ অফ। অৰ্থাৎ ৰুক্মিণী হৰণ, পাৰিজাত হৰণ এইকেইখন কাৰ অংকীয়া নাট হয়? ইয়াৰে এনচাৰটো হৈছে অপশ্যন চি, শংকৰদেৱ। শংকৰদেৱে ৰুক্মিণী হৰণ, পাৰিজাত হৰণ এই অংকীয়া নাটকেইখন লিখিছিল। আৰু মনত ৰাখিব, শংকৰদেৱে লিখিছিল কীৰ্তন ঘোষা। তেনেকৈ চাওক, মাধৱদেৱে লিখিছিল নাম ঘোষা। আৰু কেতিয়াবা এক্সামত কুৱেশ্যন আহে যে কোনখন ঘোষাক হাজাৰী ঘোষা বুলি জনা যায়, তেতিয়া এনচাৰটো হ'ব নাম ঘোষা। নাম ঘোষাক হাজাৰী ঘোষা বুলিও জনা যায়। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ ৱাজ দ্য ফাৰ্ষ্ট এছামিজ বুক ইন প্ৰিণ্ট। অৰ্থাৎ প্ৰথম অসমীয়া ছপাপুথি কোনখন, তাকে সুধিছে। ইয়াৰে এনচাৰটো হৈছে অপশ্যন বি, ধৰ্মপুস্তক। ধৰ্মপুস্তকখন হৈছে ফাৰ্ষ্ট এছামিজ বুক ইন প্ৰিণ্ট। এতিয়া চাওক, অৰুণোদয়খন হৈছে ফাৰ্ষ্ট এছামিজ মেগাজিন। অৰ্থাৎ প্ৰথম অসমীয়া আলোচনীখন হৈছে অৰুণোদয়, আৰু অৰুণোদয়খন প্ৰকাশ পাইছিল 1846ত। নেক্সট কুৱেশ্যনটো দিয়া আছে, হু কম্পাইল্ড দ্য ফাৰ্ষ্ট এছামিজ ডিক্সনাৰী। অৰ্থাৎ প্ৰথম অসমীয়া অভিধানৰ প্ৰণেতা কোন? ইয়াৰে এনচাৰটো হৈছে অপশ্যন ডি, মাইলছ ব্ৰনছন। মাইলছ ব্ৰনছনে ফাৰ্ষ্ট এছামিজ ডিক্সনাৰী কম্পাইল কৰিছিল। তেনেকৈ চাওক, হেমচন্দ্ৰ বৰুৱাই কম্পাইল কৰিছিল হেমকোষ নামৰ ডিক্সনাৰীখন, আৰু হেমকোষ প্ৰকাশ পাইছিল 1900ত। নেক্সট কুৱেশ্যনটো দিয়া আছে, জোনাকী মেগাজিন ৱাজ পাব্লিছড ইন হুইচ ইয়াৰ। অৰ্থাৎ জোনাকী আলোচনীখন কিমান চনত প্ৰকাশ পাইছিল? ইয়াৰে এনচাৰটো হৈছে অপশ্যন বি, 1889। 1889ত জোনাকী আলোচনীখন প্ৰকাশ পাইছিল। আৰু মনত ৰাখিব, জোনাকী মেগাজিনখনৰ ফাৰ্ষ্ট এডিটৰ অৰ্থাৎ প্ৰথম সম্পাদক আছিল চন্দ্ৰ কুমাৰ আগৰৱালা। নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ৰ'ট দ্য ফাৰ্ষ্ট এছামিজ চনেট। অৰ্থাৎ প্ৰথম অসমীয়া চনেট কোনে লিখিছিল? ইয়াৰে এনচাৰটো হৈছে অপশ্যন চি, হেমচন্দ্ৰ গোস্বামী। হেমচন্দ্ৰ গোস্বামীয়ে ফাৰ্ষ্ট এছামিজ চনেট লিখিছিল। আৰু মনত ৰাখিব, ফাৰ্ষ্ট এছামিজ চনেটটো আছিল প্ৰিয়তমাৰ চিঠি। তেনেকৈ মনত ৰাখিব, চন্দ্ৰকুমাৰ আগৰৱালাদেৱে ফাৰ্ষ্ট এছামিজ ৰোমেণ্টিক পয়েম অৰ্থাৎ প্ৰথম অসমীয়া ৰোমেণ্টিক কবিতা লিখিছিল, আৰু ফাৰ্ষ্ট এছামিজ ৰোমেণ্টিক পয়েমটো আছিল বন কুঁৱৰী। নেক্সট কুৱেশ্যনটো দিয়া আছে, মোৰ জীৱন সোঁৱৰণ ৱাজ ৰিটেন বাই। অৰ্থাৎ মোৰ জীৱন সোঁৱৰণ কিতাপখনৰ লিখক কোন? ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাদেৱে মোৰ জীৱন সোঁৱৰণ এই কিতাপখন লিখিছিল। আৰু মনত ৰাখিব, মোৰ জীৱন সোঁৱৰণ এইখন আছিল লক্ষ্মীনাথ বেজবৰুৱাৰ অট'বায়'গ্ৰাফি অৰ্থাৎ আত্মজীৱনী। তেনেকৈ মনত ৰাখিব, মামণি ৰয়ছম গোস্বামীৰ আত্মজীৱনীখনৰ নাম আছিল
आधा लेखा दस्तावेज। नेक्स्ट क्वेश्चन तो दिया वेयर इज द हेडक्वार्टार्स अफ अहम साहित्य सभा सिटुएटेड, अर्थात अहम साहित्य सभार मुख्य कार्यालय कत अवस्थित। यार एन्सार तो अपशन बी जोरहाट, अहम साहित्य सभार हेडक्वार्टार्स जोरहाट अवस्थित। इतना चाव अहम साहित्य सभा केतिया गठन हुईसिल, अहम साहित्य सभा गठन हुईसिल 1917 आरु अहम साहित्य सभार प्रथम अधिवेशन अनुष्ठित हुईसिल शिवसागरत, आरु अहम साहित्य सभार प्रथम गराकी सभापति आसिल पद्मनाथ गुहाई बरुआ। नेक्स्ट क्वेश्चन तो दिया आछे हु वाज द फर्स्ट वुमेन प्रेसिडेंट अफ अहम साहित्य सभा, अर्थात अहम साहित्य सभार प्रथम गराकी महिला सभापति कोन आसिल। यारे एन्सार तो हुईसे अपशन डी नलिनीबाला देवी, नलिनीबाला देवी आसिल अहम साहित्य सभार फर्स्ट वुमेन प्रेसिडेंट। आरु मनत राखिब नलिनीबाला देवी आसिल नवीन चंद्र बरदलैर जियेक, आरु नवीन चंद्र बरदलैक कर्मवीर बुलिओ जना जाय। नेक्स्ट क्वेश्चन तो दिया आछे हु इज द अथर अफ द नवेल यारुइंगम, अर्थात यारुइंगम उपन्यासखनर लिखक कोन। यारे एन्सार तो हुईसे अपशन बी बीरेन्द्र कुमार भट्टाचार्य, बीरेन्द्र कुमार भट्टाचार्य यारुइंगम उपन्यासखन लिखिसिल। एतिया साओ यारुइंगमखन हुईसे फर्स्ट एसामिस नवेल, अर्थात प्रथम अहमिया उपन्यास जिखने साहित्य एकाडेमी एवार्ड्स पाइसिल। आरु जतियनाथ दुवरा एखेत हुईसे फर्स्ट एसामिस, अर्थात प्रथम अहमिया जिगराकिये साहित्य एकाडेमी एवार्ड्स पाइसिल। आरु मनत राखिब जतियनाथ दुवराय बनफुल कविता पुथिर कारणे साहित्य एकाडेमी एवार्ड्स पाइसिल। नेक्स्ट क्वेश्चन तो दिया आछे हु वाज द फर्स्ट पार्सन टू उन आसाम भेली लिटरेरी एवार्ड, अर्थात अहम उपत्यका साहित्य बटा पा प्रथमगढ़ व्यक्ति कौन आसिल। यारे एन्सार तो हुईसे अपशन ए भवेन्द्रनाथ শইকীয়া, ভৱেন্দ্ৰনাথ শইকীয়া হৈছে প্ৰথমগৰাকী ব্যক্তি যিগৰাকীয়ে আসাম ভেলি লিটাৰী এৱাৰ্ড পাইছিল। আৰু মনত ৰাখিব ভৱেন্দ্ৰনাথ শইকীয়াৰ এখন ফেমাছ কিতাপ হৈছে অন্তৰীপ। নেক্সট কুৱেশ্যন তো দিয়া আছে হুইচ ইজ দ্য ফাৰ্ষ্ট ট্ৰাইবেল লাইফ বেছড এছামিজ নভেল, অৰ্থাৎ প্ৰথম জনজাতীয় ভিত্তিক অসমীয়া উপন্যাস কোনখন। ইয়াৰে এনচাৰটো হৈছে অপশ্যন বি মিৰি জীয়ৰী, মিৰি জীয়ৰী আছিল ফাৰ্ষ্ট ট্ৰাইবেল লাইফ বেছড এছামিজ নভেল। আৰু মিৰি জীয়ৰীৰ লিখক হৈছে ৰজনী কান্ত বৰদলৈ। আৰু মনত ৰাখিব ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলিও জনা যায়। তেনেকৈ মনত ৰাখিব ৰংমিলিৰ হাঁহি এইখন কিতাপৰ লিখক হৈছে ৰং বং টেৰাং। নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য পয়েট অফ দ্য পয়েম সাগৰ দেখিছা, অৰ্থাৎ সাগৰ দেখিছা এই কবিতাটিৰ কবি কোন। ইয়াৰে এনচাৰটো হৈছে অপশ্যন চি দেৱকান্ত বৰুৱা, দেৱকান্ত বৰুৱাই সাগৰ দেখিছা এই পয়েমটো লিখিছিল। এতিয়া চাওক দেৱকান্ত বৰুৱা আছিল নৱকান্ত বৰুৱাৰ ককায়েক, আৰু দেৱকান্ত বৰুৱাই আই এন চি অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ নাইবা ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰেচিডেণ্ট হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল। তেনেকৈ মনত ৰাখিব নৱকান্ত বৰুৱাক জনা যায় এখুদ ককাইদেউ বুলি। নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ অলছ' ন'ন এজ অগ্নিকবি, অৰ্থাৎ অগ্নিকবি বুলি কাক জনা যায়। ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ কমলাকান্ত ভট্টাচাৰ্য, কমলাকান্ত ভট্টাচাৰ্যক অগ্নিকবি বুলি জনা যায়। তেনেকৈ মনত ৰাখিব পাৰ্বতী প্ৰসাদ বৰুৱাক জনা যায় গীতি কবি বুলি। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট উইকলি নিউজ পেপাৰ অফ আছাম, অৰ্থাৎ অসমৰ প্ৰথম সাপ্তাহিক বাতৰি কাকত কোনখন আছিল। ইয়াৰে এনচাৰটো হৈছে অপশ্যন ডি আছাম মিহিৰ, আছাম মিহিৰ আছিল অসমৰ ফাৰ্ষ্ট উইকলি নিউজ পেপাৰ। আৰু মনত ৰাখিব আছাম মিহিৰখন পাব্লিছড হৈছিল
1872 তেনেকে চাও দৈনিক বাতৰি এইখন আছিল ফার্স্ট এসামিস ডেইলি নিউজপেপার অর্থাৎ প্রথম অসমীয়া দৈনিক কাকতখন আছিল দৈনিক বাতৰি নেক্সট কোয়েশ্চনটো দিয়া আছে হু ওয়াজ দ্য ফার্স্ট এডিটর অফ দ্য আসাম ট্রিবিউন অর্থাৎ দ্য আসাম ট্রিবিউন এইখনৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল ইয়াৰে এনসাৰটো হৈছে অপশ্যন বি লক্ষ্মীনাথ ফুকন লক্ষ্মীনাথ ফুকন আছিল দ্য আসাম ট্রিবিউনৰ প্ৰথমগৰাকী এডিটৰ আৰু মনত ৰাখিব দ্য আসাম ট্রিবিউনখন আছিল ফাৰ্ষ্ট ডেইলি ইংলিছ নিউজপেপাৰ অফ আসাম অৰ্থাৎ অসমৰ প্ৰথমখন দৈনিক ইংৰাজী বাতৰি কাকত আছিল দ্য আসাম ট্রিবিউন নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট এসামিজ চিলড্ৰেন্স মেগাজিন অৰ্থাৎ প্ৰথম অসমীয়া শিশু আলোচনী কোনখন আছিল ইয়াৰে এনসাৰটো হৈছে অপশ্যন চি লৰাবন্ধু লৰাবন্ধু আছিল ফাৰ্ষ্ট এসামিজ চিলড্ৰেন্স মেগাজিন আৰু মনত ৰাখিব লৰাবন্ধুৰ সম্পাদনা কৰিছিল কৰুণাভিৰাম বৰুৱাই নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট কলেজ টু বি এষ্টাব্লিছড ইন আসাম অৰ্থাৎ অসমত স্থাপন কৰা প্ৰথম মহাবিদ্যালয় কোনখন আছিল ইয়াৰে এনসাৰটো হৈছে অপশ্যন ডি কটন কলেজ আছিল অসমত স্থাপন হোৱা প্ৰথমখন মহাবিদ্যালয় আৰু মনত ৰাখিব কটন কলেজ স্থাপন হৈছিল 1901ত আৰু স্থাপন কৰিছিল ছাৰ হেনৰী কটনে নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য থাৰ্ড এসামিজ টু উইন জ্ঞানপীঠ এৱাৰ্ড অৰ্থাৎ জ্ঞানপীঠ বঁটা বিজয়ী তৃতীয়গৰাকী অসমীয়া কোন ইয়াৰে এনসাৰটো হৈছে অপশ্যন চি নীলমণি ফুকন নীলমণি ফুকন হৈছে জ্ঞানপীঠ বঁটা পোৱা তৃতীয়গৰাকী অসমীয়া ব্যক্তি এতিয়া চাওক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য এখেত হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া ব্যক্তি আৰু মামণি ৰয়চম গোস্বামী এখেত হৈছে জ্ঞানপীঠ বঁটা বিজয়ী দ্বিতীয়গৰাকী অসমীয়া নেক্সট কুৱেশ্যনটো দিয়া আছে অসীমত যাৰ হেৰাল সীমা ইজ এ পপুলাৰ বুক বাই অৰ্থাৎ অসীমত যাৰ হেৰাল সীমা এই কিতাপখনৰ লিখক কোন তাকে সুধিছে ইয়াৰে এনসাৰটো হৈছে অপশ্যন বি কাঞ্চন বৰুৱা কাঞ্চন বৰুৱাই অসীমত যাৰ হেৰাল সীমা এই কিতাপখন লিখিছে তেনেহ'লে আজিলৈ এইখিনিতে সামৰিলোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব আনৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ আকৌ নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ থেংক ইউ